হাই বন্ধু বান্ধবী সকল, মই পাপু দাসে পাপু ব্লগছত আপোনালোকক স্বাগতম জনাইছো। বন্ধু বান্ধবী সকল, আকৌ এটা নতুন ভিডিঅ' লৈ মই আপোনালোকৰ আগত উপস্থিত হলো। বন্ধু বান্ধবী সকল, আজি এই ভিডিঅ'টোত আপোনালোকে দেখা পাব ভিভোৰ নতুন মডেল, যিটো 5 জানুৱাৰী তাৰিখে লঞ্চ হৈ গ'ল ইণ্ডিয়াত, ভি চিৰিজৰ V23 প্ৰ'ৰ আনবক্সিং আৰু তাত থকা সকলো ফিচাৰ্ছৰ বিষয়ে। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, তেন্তে আহক ভিভোৰ নিউ মডেল V24 আনবক্সিং আৰম্ভ কৰোঁ। 1, 2, 3, ৱা, অতি সুন্দৰ ডিজাইন, অতি সুন্দৰ। ইয়াত থকা কি কি আছে জানো আহক। লগত এটা কেচ কভাৰ আছে প্ৰটেকশ্যনৰ বাবে, তাৰ কিছুমান ডকুমেণ্টেশ্যন আছে, ষ্টিকাৰ আছে, হেডফোন আছে, চি টাইপ চাৰ্জাৰ আছে, 44 ভটৰ ফাষ্ট চাৰ্জাৰ, তাৰ লগত আছে চিম ৰিজেক্টৰ টুল। বন্ধু বান্ধৱীসকল, অতি মৰম লগা আৰু অতি সুন্দৰ V23 Pro। অকল ৰাইট ছাইডে আছে পাৱাৰ অন অফ কৰা বুটাম, তাৰ ওপৰত আছে ভলিউম ৰকাৰ, ওপৰৰ ফালে আছে শ্লিমনেছ ডিজাইন, আৰু তাৰ কাষতে আছে ছেকেণ্ডেৰী মাইক্ৰ'ফোন। লেফ্ট ছাইডটো একেবাৰে ক্লিন, তলত আছে ডাবল চিম, তাৰ কাষত আছে প্ৰাইমেৰী মাইক্ৰ' USB স্পীকাৰ গ্ৰিল। V23 Pro-ৰ বেক কেমেৰা অতি সুন্দৰ, ট্ৰিপল ৰিয়েল কেমেৰাযুক্ত। আপোনাৰ মেইন কেমেৰা হ'ল 108 মেগাপিক্সেল আল্ট্ৰা ক্লিয়াৰ মেইন কেমেৰা। V23 Pro-ৰ ফটোগ্ৰাফি অতি সুন্দৰ প্ৰদৰ্শন হ'ব বা অতি সুন্দৰ পাব। আপোনাৰ ছেকেণ্ডেৰী কেমেৰা হ'ল আপোনাৰ 8 মেগাপিক্সেল আল্ট্ৰা ৱাইড কেমেৰা। থাৰ্ড কেমেৰাটো হ'ল 2 মেগাপিক্সেল ছুপাৰ মাইক্ৰ' কেমেৰা, লগত আছে LED+, আৰু তলত আছে ভিভো ব্ৰেণ্ডিং। যদি ডিছপ্লে কথা কওঁ তেন্তে 6.56 ইঞ্চ 3D কাপ এমোলেড স্ক্ৰীন। এইটো ভাৰতবৰ্ষৰ প্ৰথম মোবাইল যিটোত 3D কাপৰ ডিছপ্লে লগতে স্ক্ৰীন। ভিভোৰ ভি চিৰিজৰ প্ৰথম 3D ডিছপ্লে ফোন হয়, আৰু আপোনাৰ 90Hz ৰেফ্ৰেছ ৰেটৰ ডিছপ্লে। ইণ্ডিয়াৰ ফাৰ্ষ্ট ফোন যিটোত 50+8 মেগাপিক্সেল ডুৱেল চেলফি কেমেৰা আছে আৰু নইজ ডিছপ্লে হয়, লগতে ডুৱেল টন স্পটলাইট ছেটিঙো দেখিবলৈ পোৱা। আহক তেন্তে V23 Pro-ৰ কেমেৰাৰ ভিতৰত বহু প্ৰকাৰৰ কেমেৰা মোড দেখিবলৈ পোৱা যায়। AI এক্সট্ৰিম নাইট ভিজন, ছুপাৰ ৱাইড এংগল, ফ্ৰণ্ট ৰিয়েৰ দুটাতে দেখিবলৈ পোৱা যায়। ছুপাৰ মাইক্ৰ' মোড, AI HDR প্ৰটেক্ট, 4K ভিডিঅ', নেচাৰেল প্ৰটেক্ট, HDR চেলফি ভিডিঅ', ডুৱেল ভিউ ভিডিঅ', আৰু বহুতো ভিডিঅ' মোড দেখিবলৈ পোৱা যায়। ভিভো V23 Pro পাৰফৰ্মেঞ্চৰ চালে V23 Pro আহে ফান্টাচ OS 12 বেষ্ট অন Android 12, আপোনাৰ মিডিয়া টেক ডাইমচিটি 1200, 5G প্ৰচেছৰ, ক্লক স্পীড 3.0 GHz, CPU আছে ইমালি G77M69ৰ, তাৰ যোগেদি আপোনাৰ গেমিং ক্ষেত্ৰত অতি সুন্দৰ এক্সপেৰিয়েঞ্চ। যদি ৰেম ৰমৰ কথা কওঁ তেন্তে এই মোবাইলটো দুটা ভেৰিয়েণ্টত আহে, এটা আহে 8GB ৰেম, 128GB ৰম, আৰু এটা আহে 12GB ৰেম, 256GB ৰম, আৰু লগতে 4GB এক্সটেণ্ডেড ৰেমৰ ব্যৱস্থাও আছে। V23 Pro-ৰ বেটাৰী আছে 4300mAh আৰু 44W চাৰ্জিং, লগত আছে ডুৱেল 5G বেম। যদি V23 Pro-ৰ চিকিউৰিটি ক্ষেত্ৰত চোৱা হয় তেন্তেহ'লে আণ্ডাৰ ডিছপ্লে ফিংগাৰপ্ৰিণ্ট আছে, যাৰ অতি ফাষ্ট হয়, কাৰণ ফাষ্ট হ'বই, কাৰণ ভিভোই হ'ল প্ৰথম ইন ডিছপ্লে ফিংগাৰপ্ৰিণ্ট ব্যৱস্থা আনিছিল। তাৰ উপৰি ফেচ আনলকো ব্যৱস্থা আছে। বন্ধু বান্ধৱীসকল, আপোনালোকৰ জীৱনতো এনে কোনোবা আছে যি সময়ে সময়ে ৰং সলনি কৰে, ঠিক সেইদৰে ভিভো V23 Pro-ৰো ছানশ্বাইন গ'ল্ড ৰঙৰটো সময়ে সময়ে ৰং সলনি হয়। ইণ্ডিয়াৰ ফাৰ্ষ্ট ফোন যিটো সূৰ্যৰশ্মি বা আন ৰশ্মিৰ সংস্পৰ্শলৈ আহিলেই ৰং সলনি হয়, ইয়াক কালাৰ চেঞ্জিং টেকন'লজি কোৱা হয়। ভাৰতবৰ্ষৰ প্ৰথম ফ্লুৰেট AC গ্লাছ যি সূৰ্যৰশ্মি আৰু UV ৰশ্মিৰ সংস্পৰ্শলৈ আহিলে 1 ছেকেণ্ডৰ ভিতৰতেই ৰংটো সলনি হৈ যায়, আকৌ ৰশ্মি আঁতৰিবলৈ 2-4 মিনিটৰ পাছত আগৰ ৰঙলৈ উভতি আহে। ই এটা অতি সুন্দৰ টেকন'লজি যি বৰ্তমান
ভিভোর নিউ ভি সিরিজ V23 আর 23 প্রো সন্নিবিষ্ট করা হয়েছে। বন্ধু বান্ধবী সকল, আপনাদের যদি মোৰ ভিডিওবোৰ চাই ভাল পায় তেন্তে লাইক শেয়ার আর কমেন্ট করবলে না পাহরিব, কারণ আপনার একটা কমেন্ট বা একটা লাইকে মোক সাহস দিয়ে বা নতুন একটা ভিডিও মই বনাবলে বা মোৰ অনুপ্রেরণা করে যে মই আর কিবা কি একটা ভাল করো, সেহে আপনাদের লাইক কমেন্ট করবলে না পাহরিব। আর লগতে যদি আপনাদের মোৰ ভিডিওটি নতুনকে চাইছে তেন্তে কাষত থকা রেড কালার সাবস্ক্রাইব বাটনটো ক্লিক করে অল করে দিব, তেতিয়া মোৰ নতুন নতুন ভিডিওবোৰ আপনাদের নোটিফিকেশন পাই থাকিব। ধন্যবাদ বন্ধু বান্ধবী সকল, আকৌ এটা নতুন ভিডিও লৈ মই পাপু দাসে পাপু ব্লগছত উপস্থিত হওয়ার আশায় আপনাদের বিদায় মাগিছো।